universe. নমস্কাৰ, ষ্টুডিঅ'ৰ মই প্ৰিয়াংকা। বিশ্বজুৰি পবিত্ৰ বৰদিনৰ আনন্দ উল্লাহ শান্তি সম্প্ৰীতি বাৰ্তাৰে চৌদিশে বৰদিনৰ বৰ্ণাঢ্য কাৰ্যসূচী গীৰ্জাই গীৰ্জাই প্ৰভু যীশুক প্ৰাৰ্থনা। খ্ৰীষ্টান ধৰ্মী লোকৰ শান্তি প্ৰেম তথা ভাতৃত্ববোধৰ উৎসৱ পবিত্ৰ বৰদিনৰ উৎসাহ দেখা গৈছে সমগ্ৰ দেশতে। খ্ৰীষ্টান ধৰ্মী লোকসকলে উলহ মালহে পালন কৰিছে এই পবিত্ৰ বৰদিন। আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে প্ৰতিটো গীৰ্জাঘৰ। আলোকসজ্জাৰে মায়া জাল ৰচিছে প্ৰতিটো গীৰ্জাঘৰৰ চৌহদ। গীৰ্জাঘৰসমূহৰ পৰা ভাহি আহিছে সুমধুৰ কেৰণৰ ধ্বনি। বিশ্বৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে অসমৰ বিভিন্ন প্ৰান্তৰ খ্ৰীষ্টান ধৰ্মী লোকসকলে আজি উলহ মালহেৰে পালন কৰিছে হেঁপাহৰ পবিত্ৰ বৰদিন। খ্ৰীষ্টমাছ ট্ৰী ৰং বিৰং ষ্টাৰেৰে সজাই তোলা হৈছে গীৰ্জাঘৰৰ লগতে বাসগৃহসমূহ। ধনী দুখীয়া উচ্চ নিজ ভেদাভেদ পাহৰি যাতে সকলোৱে ভাতৃত্ববোধেৰে এক শান্তিময় পৰিৱেশৰ সৃষ্টি কৰে, সেই কামনাৰে প্ৰাৰ্থনা জনাইছে নেদেখাজনৰ ওচৰত। ভেটিকান চিটিত বৃহস্পতিবাৰে নিশা 12 বজালৈকে গীৰ্জাঘৰত শুনিবলৈ পোৱা গ'ল কেৰলৰ ধ্বনি। প্ৰ ফ্ৰান্সিছে গীৰ্জাঘৰত উপস্থিত থকা সকলোৰে মাজত শান্তি সম্প্ৰীতি বাৰ্তা বিলোৱাৰ লগতে প্ৰভু যীশুৰ ওচৰত সমগ্ৰ বিশ্বৰ পৰা অসূয়া অপ্ৰীতি আঁতৰাই শান্তিৰ বাৰ্তা বিলাবলৈ প্ৰাৰ্থনা জনায়। সমগ্ৰ বিশ্বৰ লগতে অসমতো খ্ৰীষ্টান ধৰ্মী লোকসকলে পালন কৰিছে বৰদিন। ইফালে বিশ্বজুৰি অমিক্ৰণৰ সংক্ৰমণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি কেইবাখনো ৰাজ্যত বৰদিন আৰু নৱবৰ্ষৰ কাৰ্যসূচী বাতিল কৰাৰ লগতে জনসমাগমতো নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে। আৰু এতিয়া পাণবজাৰৰ ডন বস্কো গীৰ্জাঘৰৰ পৰা আগবঢ়াইছো হীৰকজ্যোতি মালাকাৰৰ বিশেষ ৰিপৰ্ট। সকলোকে বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি যিহেতু যীশুখ্ৰীষ্ট জন্মদিন বুলি কোৱা হয়, জন্মদিন উপলক্ষে যিহেতু বৰদিন উপলক্ষে উদযাপন কৰা হয়, এই উপলক্ষে মই যিহেতু পাণবজাৰ ডনবক্সত উপস্থিত আছোঁ। আৰু পাণবজাৰ ডনবক্সত দেখিবলৈ পোৱা গৈছে যে এক আধ্যাত্মিক পৰিৱেশ দেখিবলৈ পোৱা গৈছে, যিহেতু তেতিয়া সৰ্বধৰ্মীয় সভা অনুষ্ঠিত হৈছে আৰু তাৰ লগতে তেওঁলোকে বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। আৰু এই পোনে পোনে আমি এই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ, যিহেতু নিশা ভাৱত যিহেতু বৰদিন উদযাপন কৰা হৈছিল আৰু একেলগে আজি দিনটো বৰদিন উদযাপন কৰা হয়। আৰু কোৱা হয় যে আজি দিনটোতে যিহেতু যীশুখ্ৰীষ্টৰ জন্ম হৈছিল আৰু জন্মদিন উপলক্ষে এই বৰদিন উদযাপন কৰা হয়। আৰু এই মুহূৰ্তত দেখিছে যে পাণবজাৰ ডনবক্সৰ পৰিৱেশ আমি দেখাই আছোঁ। পাণবজাৰ ডনবক্সৰ যিসকল লোক আছে বা যিসকল ইয়াত সৰ্বধৰ্মীয় সভা অনুষ্ঠিত হৈছে, সৰ্বধৰ্মীয় সভাৰ উপলক্ষে তেওঁলোকে প্ৰাৰ্থনা কৰা দেখিবলৈ পোৱা গৈছে। আৰু পোনপটীয়াকৈ মই সেই দৃশ্যসমূহ দেখাই আছোঁ। মোৰ সতীৰ্থ যিহেতু সঞ্জয় দেখাই আছে সেই দৃশ্য বুলি সকলোৱে যীশুক এবাৰ স্মৰণ কৰিবৰ বাবে ওলাই আহিছে আৰু সকলোৱে যিহেতু সৰ্বধৰ্মীয় প্ৰভাত আৰু তেওঁ পোনে পোনে মত তাই যাব বিচাৰোঁ। Let us give thanks to the Lord our God. It is truly right and just, our duty and our salvation, always and everywhere to give you thanks, Lord, Holy Father, Almighty and Eternal God, through Christ our Lord. On the feast day of this fulfilled mystery, though invisible in his own divine nature, he has appeared visibly in ours. He has appeared visibly in ours and begotten before all ages, he has begun to exist in time, so that raising up in himself all that was cast down, he might restore unity to all creation and call straying humanity back to the heavenly kingdom. And so with all the angels we praise you, as in joyful celebration we acclaim. দেখিছে পাণবজাৰ দৃশ্য দেখাই আছোঁ, যিহেতু সৰ্বধৰ্মীয় যি ভব্য প্ৰাৰ্থনা সেই প্ৰাৰ্থনাৰ পৰা অনুষ্ঠিত হৈছে আৰু তেওঁ আৱশ্যক।
দেখছে পানবজার দৃশ্য দেখাই আছো। আর মনে কব বিচারিম যে আজি যেহেতু সমগ্র বিশ্বতে এই বড়দিন উদযাপন করা হয়েছে, বড়দিন উপলক্ষে যেহেতু পানবজার অনবক্সর এদের সমূহীয়া যে প্রার্থনা সভা, এই প্রার্থনা সভা অনুষ্ঠিত হয়েছে। সকল জাতি বর্ণ ভাষার নির্বিশেষে সকল লোক, আসলে খ্রিস্টান ধর্মের যখন লোক আছে সেই লোকসল ওলাই আছে এই সর্বধর্মী সভাত অংশগ্রহণ করেছে। আর যেহেতু কালি নিশা আজি খ্রিস্টমাস ইভ বা পাক খ্রিস্টমাস বলে কোয়া হয়, সেই পাক খ্রিস্টমাসত সকলে অংশগ্রহণ করেছিল। আর আজি যে সর্বধর্মী সভা অনুষ্ঠিত হয়েছে, আর সর্বধর্মী সভার সভা অনুষ্ঠিত করেছে। আর তার পিছভাগলে বিভিন্ন বিভিন্ন কার্যসূচী অনুষ্ঠিত করেছে, আর সেই কার্যসূচীমত অংশগ্রহণ করেছে। আর এই বর্তমান পুয়া ভাগত যেহেতু সর্বধর্মীয় যে সভা প্রার্থনা সভা, সেই প্রার্থনা সভা আয়োজন করা দেখা গেছে। সমগ্র বিশ্বতে আজি এই খ্রিস্টমাস আসলে পবিত্র বড়দিন, এই বড়দিন উদযাপন করা হয়েছে। আর এয়া হয়েছে পানবজার দনবক্সর পরিবেশ। আর পানবজার দনবক্সর পরিবেশ যেহেতু কোভিড সৃষ্ট পরিবেশের বাবে এবার কিছু সুকীয়াকৈ অনুষ্ঠিত করেছে। কোভিডর যখন নীতি নির্দেশনা আছে, সেই কোভিডর নীতি নির্দেশনা মানি বড়দিন উদযাপন করেছে। আর সমগ্র বিশ্বতে আজি এই বড়দিন উদযাপন করা হয়েছে। বিশেষকৈ কালি নিশা, অর্থাৎ কালি নিশা যেহেতু খ্রিস্টমাস ইভ বলে কোয়া, শুকুবার দিন খ্রিস্টমাস ইভ আসে বা পাক খ্রিস্টমাস উদযাপন করেছিল। আর আজি দৃষ্টিক দেখবলে পড়ে গেছে যে পানবজার দনবক্সর মহানগী আন আন যা গির্জাঘর আছে, সেই গির্জাঘর সমূহ এনেদরে বড়দিন উদযাপন করা দেখবলে পড়া গেছে। পবিত্র বড়দিনের দিনে গহপুরত দুর্বৃত্ত লণ্ডভণ্ড করেছে একটা গির্জাঘর। কণিবরীস্থিত সেন্ট জন কনভেন্টর গির্জাঘর অপবিত্র করার কাণ্ডত বেজার পাইছে খ্রিস্টান ধর্মী লোকসকলে। গির্জাঘর ভাঙি লণ্ডভণ্ড করার ফটা কানির দমাই থলে বিস্তা, আনকি ভাঙি চুরমা করলে প্রভু যীশুর মূর্তিও। যীশুর মূর্তি ভাঙি গির্জাত বিস্তা পেলাই থ যা ঘটনা এটা সমগ্র গহপুরতে সৃষ্টি করেছে তীব্র প্রতিক্রিয়ার। দুর্বৃত্তর দলটি করায়ত্ত করে আরক্ষী শাস্তি বিহিব লাগে বলে আশা করেছে খ্রিস্ট ধর্মী লোকসকলে। যে পবিত্র খ্রিস্টমাসর যুক্ত আয়োজন করেছিলে, যুক্ত ডেকোরেশন করেছিলে, রাতে 8:30-9 বজাতে কোনো দুর্বৃত্তই ওলাই আহি এটু গোটেই লণ্ডভণ্ড করিলে, যীশু খ্রিস্টমাস এবিলাকর গোটেই ভাঙি ছিঙি শেষ করিলে, বাহিরর কিছুমান বস্তু আনি, লেটিং সেটিংর বস্তু আনি, ইয়াত ফটাক আনি, জোতা এবিলাক আনি ইয়াত থই গৈছে। গতিকে আমি পুলিশ প্রশাসনের ওসরত এটু দাবি জানাও যাতে অতি শীঘ্রে এই দোষী কারায়ত্ত করে, আর এই লবি যেটু ওলাইছে এই লবিটুক অতি সোনকালে এই তহস নহস করব লাগে আর উচিত শাস্তি প্রশাসনে দিব লাগে। প্রতিভা বিকাশের অবয়ব কেতিয়াও হেঙার হব নয়, যদিহে কঠোর পরিশ্রম আর দৃঢ় সংকল্প হয়। দেশের বিভিন্ন প্রান্তর চুকে কোণে থাকা এনে বহু প্রতিভাশালী শিশুক নিউজ 18 সহযোগত বাইজুসে বিচারি উলিয়াইছে। আজি আমি আপনার দেখাইছো মুম্বাইর রহিষ খত্রী নামের এটি প্রতিভাশালী শিশুক। মায়ানগরী মুম্বাই নিবাসী রহিষ খত্রি কি রগ রগ মে রফতার কা রোমাঞ্চ সমায়া হুয়া হে। ভারত কে সবসে কম উম্র কে মোটোক্রস রেসার রহিষ হন্ডা রেসিং ইন্ডিয়া ফ্যাক্টরি রাইডার চেন্নাই 2021 মে পহলি সার্কিট রেসিং ন্যাশনাল চ্যাম্পিয়নশিপ মে টপ 6 রেসার্স মে শামিল হুয়ে। में रहीश को दुनिया के सबसे कम उम्र के ड्रैग रेसर के खिताब से नवाजा गया। उसी साल उन्होंने दुबई मोटोक्रॉस में भारत की नुमाइंदगी की और दुनिया के 19 रेसर्स में छठा स्थान हासिल किया। ग्रेजुअली इट्स अ पाथ व्हिच वुड लीड टू आवर ड्रीम दैट इज मेकिंग द ब्रांड आवर स्पॉन्सर्स एंड एवरीवन प्राउड एंड दैट इंडियन फ्लैग फ्लाइंग हाई ऑन द वर्ल्ड मैप ऑफ मोटो जीपी। रेसिंग के साथ रहीश पढ़ाई का भी पूरा ध्यान रखते हैं। रहीश ने कड़ी मेहनत और लगन से कामयाबी हासिल की है। रेसिंग के दौरान वो सुरक्षा के भी बड़े हिमायती हैं। Spend your money wisely by buying proper racing gears. रहीश ऑल इंडिया बाइकिंग चैंपियनशिप राउंड 2 में हिस्सा लेने वाले देश के सबसे कम उम्र के राइडर हैं। MTV के टॉप 5 मोटरसाइकिलिंग लेजेंड्स में वो तीसरे पायदान पर रहे। रहीश ने साबित किया कि अगर मन में कुछ करने की ठान ली जाए तो कुछ भी असंभव नहीं है। रहीश को उज्जवल भविष्य के लिए शुभकामनाएं।
স্কুল শিক্ষকৰ ৰিমছ এপক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ শিক্ষকে ডাউনলোড কৰিব নালাগে ৰিমছ এপ শিক্ষকে ব্যৱহাৰ কৰিব নালাগে ৰিমছ এপ কেৱল প্ৰধান শিক্ষকে চাব শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতি পৃথক মোবাইলত প্ৰধান শিক্ষকে ৰাখিব সকলো তথ্য ৰিমছ এপৰ বাবে ডিমত আত্মহত্যা কৰিছিল প্ৰধান শিক্ষকে তাৰপিছতে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল হৈছিল পিল আৰু সেই পিলৰ শুনানিত গুৱাহাটী উচ্চ ন্যায়ালয়ে দিলে এক গুৰুত্বপূৰ্ণ নিৰ্দেশ ৰিমছ এপ ব্যৱহাৰ কৰিব নালাগে বুলি গুৱাহাটী উচ্চ ন্যায়ালয়ে দিয়া নিৰ্দেশত আনন্দিত ৰাজ্যৰ শিক্ষক সমাজ এই ৰিমছ এপে শিক্ষকৰ গোপনীয়তা ভংগ কৰা বুলি অভিযোগ আনিছিল হাজাৰ হাজাৰ শিক্ষকে এই সন্দৰ্ভত আমাক জনাব আমাৰ এছ'চিয়েটৰ পাৰ্থজ্যোতি বৰা পাৰ্থজ্যোতি বৰা আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ৰিমছ এপক লৈ এতিয়া দাখিল কৰা হৈছে নতুন নিৰ্দেশনা যে শিক্ষকসকলে ল'ব নালাগে এনেদৰে সকলো তথ্য প্ৰধান শিক্ষকে ৰাখিব লাগিব এনেধৰণৰ তথ্য এতিয়া প্ৰকাশ কৰিছে আৰু তাৰ বাবে এতিয়া উৎফুল্লিত হৈ পৰিছে শিক্ষকসকল হয় প্ৰিয়ংকা যিসকল অসমৰ শিক্ষক শিক্ষকসকলৰ যি উপস্থিতি সেই উপস্থিতি মনিটৰ কৰিবলৈ তদাৰক কৰিবলৈ এটা মোবাইল এপ্লিকেশ্যন নিৰ্মাণ কৰা হৈছিলে চৰকাৰে এটা মোবাইল এপ্লিকেশ্যন নিৰ্মাণ কৰি দিছিলে আৰু শিক্ষকসকলক সেই এপ্লিকেশ্যনটো নিজৰ মোবাইলত ডাউনলোড কৰাৰ এটা বাধ্যবাধক এটা নিয়ম প্ৰস্তুত কৰা হৈছিলে কিন্তু দেখা গ'ল শিক্ষকসকল সেই মোবাইল এপ্লিকেশ্যনটোক লৈ সুখী নাছিলে আৰু ইতিমধ্যে আপুনি জনাইছে এগৰাকী শিক্ষকে আত্মহত্যা পৰ্যন্ত কৰিছে এই মোবাইল এপ্লিকেশ্যনটোৰ কাৰণে আৰু মোবাইল এপ্লিকেশ্যনটো চৰকাৰৰ নিয়ন্ত্ৰণত নাছিলে এক ব্যক্তিগত প্ৰতিষ্ঠানৰ নিয়ন্ত্ৰণত আছিলে আৰু বিশেষকৈ এই মোবাইল এপ্লিকেশ্যনটো ব্যৱহাৰ কৰিবলৈ নিজৰ বহুকেইটা তথ্য তাত দিয়াটো বাধ্যতামূলক আছিল উদাহৰণস্বৰূপে আপোনাৰ যি পাছপৰ্টৰ নাম্বাৰ সেইটো দিব লাগে বা অন্যান্য আপোনাৰ যিসমূহ ব্যক্তিগত তথ্য সেইসমূহ দিলেহে সেই মোবাইল এপ্লিকেশ্যনটো ব্যৱহাৰ কৰিব পৰা যায় বা মোবাইল এপ্লিকেশ্যনৰ যি প্ৰণালী সেই প্ৰণালী আগবঢ়ায় কিন্তু শিক্ষকসকলে তেওঁলোকৰ যি গোপনীয় ইনফৰমেশ্যন নিজৰ ব্যক্তিগত তথ্য সেই তথ্য দিয়াৰ পৰা অপৰাগ আছিল তেওঁলোকে দিব বিচৰা নাছিলে আৰু তাৰ পৰিপ্ৰেক্ষিততে বহুকেইটা শিক্ষক সন্থাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিলে আৰু কালি এই সন্দৰ্ভত এক শুনানি গ্ৰহণ কৰা হৈছিল ন্যায়াধীশ কল্যাণ ৰায় চুৰানাই শুনানি গ্ৰহণ কৰিছিল আৰু এই শুনানিতে চৰকাৰ অধিবক্তা মহা অধিবক্তাই ন্যায়ালয়ক জনালে যে এতিয়াৰ পৰা শিক্ষকসকলে সেই যি ৰিমছ এপ্লিকেশ্যন সেইটো ব্যৱহাৰ কৰিব নালাগে শিক্ষকৰ অৱস্থিতি শিক্ষকৰ উপস্থিতি বা ছাত্ৰ ছাত্ৰীৰ উপস্থিতি তদাৰক কৰিব প্ৰধান শিক্ষকগৰাকী আৰু সেই প্ৰতিখন স্কুলতে এটা বিশেষ এণ্ড্ৰইড মোবাইল থাকিব এটাই থাকিব বিশেষ এণ্ড্ৰইড মোবাইল সেই মোবাইলটোৰ যোগেদি শিক্ষকসকলৰ উপস্থিতি কিমান সময়ত বিদ্যালয়ত প্ৰৱেশ কৰিলে কিমান সময়ত বিদ্যালয়ৰ পৰা ওলাই গ'ল বা অন্যান্য তথ্যসমূহ এটা মোবাইলতে প্ৰধান শিক্ষকৰ দ্বাৰা কণ্ট্ৰল কৰা হ'ব নিয়ন্ত্ৰণ কৰা হ'ব স্বাভাৱিকতে শিক্ষকসকল যথেষ্ট আনন্দিত হৈছে উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশত বা চৰকাৰে উচ্চতম ন্যায়ালয়ক জনোৱা নতুন এই প্ৰক্ৰিয়াৰ বিষয়ে পূৰ্বতে শিক্ষকসকল এই যি এপ এই এপটোক লৈ সুখী নাছিল কাৰণ এপটোৱে শিক্ষকসকলৰ যি অৱস্থিতি গুগলৰ যোগেদি যি অৱস্থিতি জানিব পৰা যায় গুগল মেপৰ যোগেদি জানিব পৰা যায় লোকেশ্যন বুলি যাক কোৱা হয় সেই লোকেশ্যনটো এজন লোকৰ লোকেশ্যনটো সেই মোবাইল এপ্লিকেশ্যনটোৰ সৈতে সংযোগ হৈ আছিল গতিকে শিক্ষকজন ক'ত গৈছে কি কৰিছে বা অন্যান্য তেওঁৰ ব্যক্তিগত তথ্য বেংক একাউণ্টৰ পৰা আৰম্ভ কৰি পাছপৰ্টৰ নাম্বাৰৰ পৰা আৰম্ভ কৰি সকলোখিনি সেই তথ্য এপটোত উপলব্ধ আছিল আৰু এপটো চৰকাৰে আউটচৰ্চ কৰিছিল এটা ব্যক্তিগত প্ৰতিষ্ঠানে এপটো নিয়ন্ত্ৰণ কৰিছিল যাৰ ফলত স্বাভাৱিকতে ছাত্ৰ শিক্ষকসকল শংকাত ঢুকিছিল এই এপটো ব্যৱহাৰ কৰাৰ পিছত কিন্তু এতিয়া সেই শংকা দূৰ হ'ল ইতিমধ্যে যিহেতু চৰকাৰে জনালে আদালতক গতিকে আদালতেও নিৰ্দেশ দিলে যে এই এপ ব্যৱহাৰ বন্ধ কৰক তাৰ পৰিৱৰ্তে প্ৰতিখন স্কুলত মই পুনৰ কৈছো এটা বিশেষ মোবাইল থাকিব যিটোৰ কণ্ট্ৰল থাকিব প্ৰধান শিক্ষকৰ হাতত আৰু প্ৰধান শিক্ষকে সেই সকলোখিনি নিয়ন্ত্ৰণ কৰিব অনুশাসন বা সময় বা যিসমূহ আছে নিয়ন্ত্ৰণ কৰিবলগীয়া যেন শিক্ষকে দায়িত্ব পালন কৰিবলৈ সেইসমূহ প্ৰধান শিক্ষকে নিয়ন্ত্ৰণ কৰিব প্ৰিয়ংকা হয় এতিয়া শিক্ষকসকলে ডাউনলোড কৰিব নালাগে যিটো এপৰ কথা কোৱা হৈছে ৰিমছ এপটো শিক্ষকসকলে ডাউনলোড কৰিব নালাগে আৰু তাৰ বাবে এতিয়া শিক্ষকসকল সুখী এক কথাত ক'বলৈ গ'লে সেইটোৱে নহয় জানো হয় হয় প্ৰিয়ংকা সেইটোৱে কৈছো শিক্ষকসকল সুখী তেওঁলোকে নিজৰ এণ্ড্ৰইড মোবাইলত ডাউনলোড কৰিব নালাগে প্ৰতিখন বিদ্যালয়ত এটা এণ্ড্ৰইড মোবাইল থাকিব সেইটো যোগান ধৰা হ'ব বুলি ইতিমধ্যে মহা অধিবক্তাগৰাকীয়ে উচ্চ ন্যায়ালয়ত জনাইছে সেইটো উপলব্ধ কৰি দিয়া হ'ব চৰকাৰে চাগৈ সেই তেনেকুৱা ধৰণৰ এটা এণ্ড্ৰইড মোবাইল সেই প্ৰধান শিক্ষকসকলক ৰাজ্যসমূহৰ বিদ্যালয়সমূহৰ প্ৰধান শিক্ষকসমূহক যোগান ধৰিব প্ৰদান কৰিব আৰু সেই যিটো বিশেষ মোবাইল থাকিব সেই মোবাইলটোৰ যোগেদিয়ে প্ৰধান শিক্ষকগৰাকীয়ে সকলো তথ্য উপস্থিতিৰ পৰা আৰম্ভ কৰি শিক্ষকসকলৰ সকলো তথ্য তেওঁ সংগ্ৰহ কৰি যি কনচাৰ্ণ অথৰিটি সেই অথৰিটিক তেওঁ সেইসমূহ তথ্য প্ৰদান কৰিব আৰু সেইটো পূৰ্বতে যেনেধৰণে আছিল সেইসমূহ বিষয় প্ৰধান শিক্ষকৰ এক্তিয়াৰৰ বিষয়
বিষয়সমূহ প্ৰধান শিক্ষকৰ এক্তিয়াৰতে গৈছে। খালি মাত্ৰ এটা মোবাইল এপৰ যোগেদি প্ৰধান শিক্ষকে সেইখিনি নিয়ন্ত্ৰণ কৰি ইণ্টাৰনেটৰ মাধ্যমেৰে যি হায়াৰ অথৰিটি, শিক্ষা বিভাগৰ যি যি হায়াৰ অথৰিটি, সেই অথৰিটিলৈ প্ৰেৰণ কৰিব। প্ৰিয়ংকা, ধন্যবাদ জনাইছো, ধন্যবাদ জনাইছো। মহানগৰীৰ হায়াত হস্পিটেলত মৃত্যুৰে যুঁজিছে উদাল বাক্ৰাৰ মডাৰ্ণ স্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে। শুকুৰবাৰে ষষ্ঠ মহলৰ পৰা জঁপি আত্মহত্যাৰ অপচেষ্টা চলাইছিল ছাত্ৰীগৰাকীয়ে। লাহে লাহে পোহৰলৈ আহিছে ছাত্ৰীগৰাকীয়ে আত্মহত্যাৰ চেষ্টা চলোৱাৰ কাৰণ। উদাল বাক্ৰাৰ মডাৰ্ণ স্কুলৰ অধ্যক্ষই ৰাজহুৱাকৈ ককৰ্থনা কৰাৰ বাবে ছাত্ৰীগৰাকীয়ে আত্মহত্যাৰ চেষ্টা চলোৱাৰ অভিযোগ কৰিছে পৰিয়ালে। অধ্যক্ষাৰ গালি গালাজক, মানসিক ভাৰসাম্য হেৰুৱাই পেলোৱাৰ অভিযোগ পৰিয়ালৰ। আত্মহত্যাৰ চেষ্টা কৰাৰ পূৰ্বে ছাত্ৰীগৰাকীয়ে লিখি থৈ যোৱা টোকাত উল্লেখ আছে এজন যুৱকৰ নামো। আমি কথা পাতিম আমাৰ সাংবাদিক উৎপলৰ সৈতে। উৎপল, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু পোনপটীয়াকৈ আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ পৰা সবিশেষ তথ্য জানিব বিচাৰিম। ছাত্ৰীগৰাকীয়ে ইতিমধ্যে আত্মহত্যাৰ কাৰণ পৰিয়ালৰ লোকে অভিযোগ কৰিছে, কিন্তু বিদ্যালয় কৰ্তৃপক্ষই বেলেগ কৈছে। হয় চাওক প্ৰিয়ংকা, উল্লেখ কৰিব লাগিব যে এতিয়াও কিন্তু সেই কিশোৰীগৰাকী মৃত্যুৰ সৈতে যুঁজি আছে হায়াৰ হস্পিটেলত। অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকী যোৱাকালি আমাৰ হাতত জি চি চি কেমেৰাৰ ভিজুৱেল আহিছিলে, সেই ভিজুৱেল চাই উপলব্ধ কৰিব পাৰি বা উল্লেখ কৰিব পাৰি যে তীব্ৰ মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছিলে আৰু মানসিক চাপ যথেষ্ট বৃদ্ধি পাইছিলে, য'ত কেইবাবাৰো 11:30 পৰা 11:41 ভিতৰত এটা সিদ্ধান্ত লৈছিলে যে যি সিদ্ধান্তৰ জৰিয়তে আত্মহত্যাৰ দৰে ঘটনা সংঘটিত কৰিছিলে। আৰু পৰিয়ালৰ লোকৰ লগত আমি ৰাতিপুৱাৰে ভাগৰ পৰা কথা পাতিছিলোঁ বা যোৱাকালি আছিলোঁ, তেখেতসকলে অভিযোগ উত্থাপন কৰিছে কেইবাটাও যে যিগৰাকী প্ৰিন্সিপাল বাইদেউ আছে জোনালী দাস, তেখেতৰ কথালৈ মাতি নি অসভ্য গালি গালাজ দিয়া হৈছিলে, কিয়নো প্ৰেমৰ সূত্ৰ আছিলে, যোগসূত্ৰ যদিহে চোৱা যায় প্ৰিন্সিপালগৰাকীৰ ভতিজা ডেকা উপাধিৰ আন এগৰাকী আৰক্ষী বিষয়াৰ সন্তানৰ সৈতে প্ৰেমৰ কানেকশ্যন আছিলে বা প্ৰেম জড়িত আছিলে, যাৰ পৰিপ্ৰেক্ষিতত মানসিকভাৱে ভাৰসাম্য হেৰুৱাই পেলাইছিলে, গালি গালাজ দিছিলে। সেই গালি গালাজ অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে সহ্য কৰিব পৰা নাছিলে আৰু যাৰ ফলত তেওঁ জঁপিয়াই দিছিলে ষষ্ঠ মহলৰ পৰা। মোৰ সতীৰ্থ দেখুৱাব আৰু যোৱাকালি আমি মডাৰ্ণ হাইস্কুলৰ বাহিৰত উপস্থিত হৈছিলোঁ যেতিয়া আমি ঘটনাৰ খবৰ পাইছিলোঁ আৰু তেনে সময়তে আৰক্ষীৰ বিষয়া দল আহি উপস্থিত হৈছিলে উদাল বাক্ৰাৰ আৰু আহি ছাত্ৰীগৰাকীৰ অৱস্থা এতিয়া কেনেকুৱা, চিকিৎসকে কি কৈছে? হয়, আমি চিকিৎসকৰ লগত কথা পাতি গৈছোঁ, অতি সংকটজনক অৱস্থা, এতিয়াও কিন্তু জীৱন মৃত্যুৰ সৈতে যুঁজি আছে। এক প্ৰকাৰ যে ঘূৰি আহিব সুঘূৰি আহি কিন্তু এক প্ৰকাৰ নুই কৰিছে আৰু চিকিৎসকে। আৰু এটা কথা উল্লেখ কৰিম যদিহে প্ৰিয়ংকা, এই যি বিদ্যালয়ৰ আমি যোগাযোগ কৰিছিলোঁ বাৰু, ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বাবে বিদায় লোৱা। নমস্কাৰ।